মৰমৰ ছাত্ৰ ছাত্ৰীসকল, বলাচোন আজি আমি এই ভিডিঅ'টোৰ যোগেদি স্বৰচিহ্নবোৰ মনত পেলাওঁ। আমাৰ স্বৰবৰ্ণবোৰ কি কি আছিল? অ, আ, হ্ৰস্ব ই, দীৰ্ঘ ই, হ্ৰস্ব ঔ, দীৰ্ঘ ঔ, ৰি, এ, ঐ, উ, ঔ, নহয়নে? এই 11টা আমাৰ স্বৰবৰ্ণ। আৰু এইবোৰ হৈছে স্বৰচিহ্ন। এইটো হৈছে আকাৰ, এইটো আ, এইটো আকাৰ। ঠিক তেনেদৰে এইটো কি কাৰ? হ্ৰস্বইকাৰ, এইটো হ্ৰস্বই, এইটো হ্ৰস্বইকাৰ, এইটো দীৰ্ঘইকাৰ, হ্ৰস্বউকাৰ, দীৰ্ঘউকাৰ, ঋকাৰ, একাৰ, ঐকাৰ, উকাৰ আৰু ঔকাৰ। আমি কেইটা স্বৰচিহ্ন পালোঁ? 10টা। আৰু আমাৰ যিটো প্ৰথম আখৰ অ, তাৰ কোনো চিহ্ন নাই। আচলতে চিহ্ন নাই নহয়, চিহ্ন এটা আছে, ইয়াৰ এই বিষয়ে মই তোমালোকক পাছত ক'ম, বা তোমালোকে ওপৰৰ ক্লাছত এই বিষয়ে জানিব পাৰিবা। এতিয়া আমি এই স্বৰচিহ্ন থকা কিছুমান শব্দ দিয়া আছে, আমি সেই শব্দবোৰ পঢ়িবলৈ শিকিম। তাৰ আগতে আমি আমাৰ যি ক যিটো বৰ্ণ, সেই ক বৰ্ণৰ লগত এই স্বৰচিহ্নবোৰ লগ লাগিলে তাৰ যিটো উচ্চাৰণ সেইটো কেনেকুৱা হয়, প্ৰথমে আমি সেইটো পঢ়োঁ বলা। ক যোগ অ সমান ক হয়। ক যোগ আ সমান কত আকাৰে কা, এইটো আকাৰ। কৰ লগত আ যোগ হৈছে মানে কত আকাৰডাল দিব লাগিব আমি, এইটো আ, কত আকাৰে কা। একেদৰে ক যোগ হ্ৰস্বই, হ্ৰস্বই, গতিকে আমি হ্ৰস্বইকাৰটো দিব লাগিব, কত হ্ৰস্বইকাৰ, কত হ্ৰস্বইকাৰে কি। ক যোগ দীৰ্ঘই সমান কত দীৰ্ঘইকাৰে কি। ক যোগ হ্ৰস্বৌ সমান কত হ্ৰস্বৌকাৰে কু। তোমালোকৰ এই চিহ্নবোৰ মনত থাকিব লাগিব, আকাৰ বা হ্ৰস্বইকাৰ, দীৰ্ঘইকাৰ, এইবোৰ তোমালোকে চিনি পাব লাগিব, তেতিয়াহে তোমালোকে শব্দবোৰ পঢ়িব পাৰিবা, ভালকৈ উচ্চাৰণ কৰিব পাৰিবা, বানান কৰিব পাৰিবা। ক যোগ ৰি সমান কত ৰিকাৰে ক্ৰি। ক যোগ এ সমান কত একাৰে কে। ক যোগ ঐ সমান কত ঐকাৰে কৈ। ক যোগ উ সমান কত উকাৰে কু। ক যোগ ঔ সমান কত ঔকাৰে কৌ। এইখিনি হ'ল ক বৰ্ণৰ লগত আমাৰ যিখিনি স্বৰচিহ্ন, সেই স্বৰচিহ্ন যোগ হয় এনেকুৱা হয়। এতিয়া আমি বলাচোন কেইটামান শব্দ পঢ়োঁ। ইয়াত কোনো স্বৰচিহ্ন নাই, স্বৰচিহ্নবিহীন এইটো শব্দ। ক মূৰ্ধন্য ঠ, ক মূৰ্ধন্য ঠ, এইটো মূৰ্ধন্য ঠ। কঠ, ভ ক দন্ত্য ত, ভকত। ক এইটো কি কাৰ? ইয়াত কি কাৰ আছে? এইটো আকাৰ, কত আকাৰ, কা, কত আকাৰে কা, মূৰ্ধন্য ঠ, ক
কাঠ, প্রথম স কট আকারে কা, সকা, এটা কি কার? হসেই কার, কট হসেই কারে কি দন্ত্য তৎ আকারে তা, তৎ আকার আছে এখানে তা হব, এটা কি এটা তা, এটা প কিতাব, একদরে এটা কি কার আকার, গতিকে কি হব প্রথম সত আকারে সা আর কট হসেইকার আছে, কট হসেইকারে কি সাকি, কট দীর্ঘইকার, কট দীর্ঘইকারে কি মূর্ধন্যত কিট, প্রথম স কট দীর্ঘইকারে কি সকি, কট হসৌকারে কু, লট হসৈকারে লি কুলি, প্রথম স কট হসৌকারে কু সকু, কট দীর্ঘৌকারে কু প কুপ, কট দীর্ঘৌকারে কু ল কুল, কট ঋকারে ক্রি মূর্ধন্য খট হসৈকারে খি কৃখি, আ কট ঋকারে ক্রি দন্ত্য তৎ হসৈকারে টি আকৃতি, কট এ কারে কে চন্দ্রবিন্দু, প্রথম সৎ হসৌকারে সু কেসু, মূর্ধন্য তৎ এ কারে টে, কট এ কারে কে লট হসৈকারে লি টেকেলি, এইটো কি কাৰ হয়? ঐ কাৰ, কট ঐ কাৰে কৈ, লট আ কাৰে লা ধন্তীয় হ ঐ লাখ, বৰ্গীয় যত আ কাৰে যা, কট ঐ কাৰে কৈ জাকৈ, কট উ কাৰে কু ৰ কুৰ, দন্তীয় হত আ কাৰে হা ওপৰ চন্দ্ৰবিন্দু, কট উ কাৰে কু হাকু, কট ঔ কাৰে কৌ ৰ পব কৌৰৱ, মূৰ্ধন্য ট কট ঔ কাৰে কৌ টকৌ, মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে এই স্বৰচিহ্নখিনি তোমালোকে চিনি পাব লাগিব, আৰু যেনেকৈ আ হ'লে কট আকাৰ হ'লে কা, কট হস্ৰইকাৰ হ'লে কি, এনেকৈ তোমালোকে এই উচ্চাৰণবোৰ জানিব লাগিব, আৰু মই যেনেকৈ পঢ়াই দিলোঁ তেনেকৈ তোমালোকে পঢ়িবা, ভিডিঅ'টো বাৰে বাৰে চাবা আৰু পঢ়িবা, তোমালোকৰ এইখিনি ভালকৈ ক্লিয়াৰ হ'লেহে এইখিনি তোমালোকে পঢ়িব পাৰিলে বাকীবোৰ তোমালোকে পিছৰখিনি পঢ়িব পাৰিবা।